নমস্কাৰ টাইমিটলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু মঙলবাৰে নিশা ন বজাৰ পৰা মহানগৰীৰ এঘাৰটা ৱাৰ্ডত লকডাউন বলবৎ কৰা হৈছে চৈধ্য দিনৰ বাবে দিয়া হৈছে লকডাউন আৰু আমি বিভিন্ন প্ৰান্তত দৃশ্যাংশসমূহ দেখুৱাই আছোঁ মহানগৰী কোনকেইটা প্ৰান্তত লকডাউন বলবৎ কৰা হৈছে এঘাৰটা ৱাৰ্ডৰ আমি দৃশ্যাংশসমূহ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমি কিছু সময় পূৰ্বে পাণ বজাৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱালোঁ লকডাউন কঠোৰ হ'ব ইতিমধ্যে জনাইছোঁ আমি আপোনালোকক কঠোৰ হ'ব পূৰ্বতকৈ এই লকডাউনৰ এইবাৰৰ নীতি নিয়ম আৰু কোনো লোকে বিনা কাৰণত বাহিৰত ওলাব নোৱাৰিব বা ঘূৰি ফুৰিব নোৱাৰিব জৰিমনা বিহিব লাগিব যদি কোনো ব্যক্তিয়ে বিনা কাৰণত বা বিনা অনুমতিত বাহিৰলৈ ওলাই অত্যাৱশ্যকীয় সামগ্ৰী ক্ৰয় কৰিবলৈহে বাহিৰলৈ ওলাব পাৰিব বা দোকানসমূহো কিছু সময় পিছতে দহ বজাৰ পৰা পাঁচ বজালৈ খোলাৰ অনুমতি প্ৰদান কৰা হৈছে আৰু এই মুহূৰ্তত আমি আন এটা প্ৰান্তত আপোনালোকক দৃশ্যাংশ দেখুৱাম পৰিৱেশ দেখুৱাম পুনৰ সংযুক্ত হৈছোঁ স্মিতাৰাণী ডেকাৰ সৈতে স্মিতাৰাণী ডেকা আপুনি ক'ত উপস্থিত আছে আৰু কি দেখুৱাব পৰিৱেশ হয় বিদুপনা মই বৰ্তমান উপস্থিত আছোঁ ফাঁচী বজাৰত আৰু ফাঁচী বজাৰৰ ভিতৰৰ আমি দৃশ্য দেখুৱাম যিহেতু ফাঁচী বজাৰৰ যি বাণিজ্যৰ প্ৰাণ কেন্দ্ৰ অসমৰ আৰু তাত ফাঁচী বজাৰৰ দৃশ্য দেখুৱাম সম্পূৰ্ণ লকডাউন পালন কৰিছে ফাঁচী বজাৰত যিসকল লোকে বাস কৰে ফাঁচী বজাৰত যিসমূহ বাণিজ্যৰ যি দোকান আছে সম্পূৰ্ণ বন্ধ হৈ আছে আৰু যি প্ৰত্যেক দিনে আমি ফাঁচী বজাৰৰ দৃশ্য বেলেগ বেলেগ দেখিবলৈ পাওঁ ফাঁচী বজাৰত যিটো ধৰণত ভিৰ হয় সেয়া আজি দেখিবলৈ পোৱা নাই সম্পূৰ্ণ শ্বাটডাউন হৈ পৰিছে ফাঁচী বজাৰ কোনো এখন দোকান বৰ্তমানলৈকে খোলা নাই আৰু যিহেতু দহ বজাৰ পৰা ৰেচনৰ দোকান খুলিব বুলি কৈছিল তথাপিতো কিন্তু আমি দেখুৱাইছো পুৱাৰ ভাগৰ ফাঁচী বজাৰত কোনো লোকে অহা নাই ইয়াত বহু লোকে বাস কৰে তেওঁলোকৰ নিজৰ দোকানৰ লগতে বসবাসো কৰে কিন্তু ইয়াত দেখিবলৈ পোৱা গৈছে আজি এক খালী পৰিৱেশ ইয়াত কোনো লোক নাই ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ তৎপৰতাৰে ফাঁচী বজাৰৰ প্ৰত্যেকটো এলেকা ইতিমধ্যে যিসমূহ ৰাজপথ আছে সেই ৰাস্তাসমূহ বন্ধ কৰি দিয়া হৈছে ৰাজপথে লোকক সোমা সোমাবলৈ দিয়া হোৱা নাই যিহেতু পাঁচ ছটাকৈ ফাঁচী বজাৰত সোমাব পৰা পথ আছে উপ পথ আছে প্ৰত্যেকটো পথ উপ পথ ইতিমধ্যে বন্ধ কৰি ৰখা হৈছে আৰু ফাঁচী বজাৰত যিসকল লোকে বাস কৰে তেনে লোকসকলে ইতিমধ্যে বুজি পাইছে যে গণ সংক্ৰমণ আৰম্ভ হৈছে আৰু ফাঁচী বজাৰত প্ৰায় আশীজনতকৈ অধিক লোক কৰোণাত আক্ৰান্ত হৈছে তাৰে প্ৰায় সংখ্যকেই গণ সংক্ৰমণ হৈছিল আলু গুদামৰ পৰাই যিহেতু আৰম্ভ হৈছিল সম্পূৰ্ণৰূপে গতিকে যিধৰণে লকডাউন দিয়া হৈছে এঘাৰটাকৈ ৱাৰ্ডত মহানগৰীৰ এই এঘাৰটাকৈ ৱাৰ্ডৰ কি পৰিৱেশ আমি আপোনালোকক ভৱিষ্যতে দেখুৱাই আছো আৰু বৰ্তমান যি ফাঁচী বজাৰৰ ইয়াৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছো ফাঁচী বজাৰী সোমাব পৰা কোনো এটা পথত চিল নকৰাকৈ নাই প্ৰত্যেকটো পথ বন্ধ কৰি দিয়া হৈছে প্ৰত্যেকটো পথত আৰক্ষী প্ৰশাসন মোতায়ন কৰা হৈছে আৰু তেওঁলোকে সষ্টম হৈ আছে যাতে কোনো লোকে ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে আৰু লকডাউনৰ যিসমূহ ঠাই লকডাউনত তেনে লোকসকলে যাতে বাহিৰলৈ ওলাব নোৱাৰে তাৰ বাবে এই ব্যৱস্থা ৰখা হৈছে ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ বিষয়ে আমাৰ সৈতে উপস্থিত আছে আমি তেওঁৰ পৰা মতামত ল'বলৈ চেষ্টা কৰিম যিহেতু আপোনালোকৰ প্ৰত্যেকটো ঠাইতে যি ডিউটি দিয়া হৈছে বহু প্ৰশাসন লোক নিয়োজিত হৈ আছে আৰু আপোনালোকে যিসকল স্থানীয় লোক তেওঁলোকৰ পৰা কেনেধৰণৰ সহযোগ পাইছে মোতায়ন কৰা হৈছে এণ্ট্ৰি এক্সিট পইণ্টবিলাকত আৰু স্থানীয় ফাঁচি বজাৰত আপুনি আছে বহু সময়ৰ পৰা কিন্তু ইয়াত দেখিবলৈ পাইছো যে কোনো লোক বাহিৰলৈ কিন্তু ওলাই অহা নাই আৰু যদি দুই এটা ঠাইত ধৰি লওক পাণবজাৰত পাণবজাৰত কিছু লোকে কিন্তু এনেই বাহিৰলৈ আহি আছে তেনে লোকসকলৰ বাবে কিবা ব্যৱস্থা ল'ব নেকি

চৈধ্য দিনলৈকে কিন্তু তাৰ তেনে লোকসকলে বাহিৰত এজনো ওলাব নোৱাৰে হয় সেইটো এতিয়া চৰকাৰী নিৰ্দেশ মতে সেইটোৱে আছে গতিকে সেইখিনি ফ'ল' কৰিম হয় ধন্যবাদ জনাইছোঁ আৰু যিহেতু তেওঁ কৈছে যে যি চৈধ্য দিনলৈকে লকডাউন দিয়া হ'ব এই লকডাউনৰ সময়ছোৱাত কিন্তু প্ৰত্যেকেই এই নিয়মসমূহ পালন কৰিব লাগিব আৰু তাকে লৈ ইতিমধ্যে প্ৰশাসনেও যি ব্যৱস্থা কৰিছে আমাৰ সৈতে এগৰাকী জ্যেষ্ঠ সাংবাদিক লগতে ফাঁচী বজাৰৰ বাসিন্দা বিবেকদা আমাৰ সৈতে আছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম বিবেকদা যিহেতু আমি দেখিবলৈ পাইছোঁ যে গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰত বহু গণ সংক্ৰমণ হৈছে প্ৰায় আশীজনকৈ অধিক লোক ইতিমধ্যে কৰণাত আক্ৰান্ত হৈছে আৰু তাৰ বাবে এই ব্যৱস্থা কৰা হৈছে যিসকল লোক আছে তেওঁলোকে কিন্তু এতিয়া বৰ্তমান দেখিবলৈ পাইছো আমি যিটো পৰিৱেশ মানুহ মানিব লাগিব নামানিলে সেইটো গণ সংক্ৰমণ যিটো যেনেকুৱা বাঢ়ি আছে সেইটো অহা দিন সময় আমাৰ কাৰণে ভাল নহ'ব গুৱাহাটীবাসী হওক ৰাজ্যবাসী হওক তেওঁলোকৰ পৰিয়ালৰ কাৰণে হওক চৰকাৰে এটা যিটো সিদ্ধান্ত লৈছে ভাল সিদ্ধান্ত লৈছে আৰু এটা কথা ক'বলৈ ইয়াতে আছে কি মানুহ এই নিয়মটো মানি চলে নহ'লে আগৰ যিটো লকডাউন ওৱান টু থ্ৰী ফ'ৰ যিমানখিনি গ'ল এতিয়া আমি দেখা পাই আছোঁ মানুহ নোমনা হৈ গ'ল আৰু ৱৰ্থলেছ হৈ গ'ল সেই বস্তুটো এতিয়া যদি তেওঁলোকে মানি নচলে অহা দিনবোৰ আমাৰ কাৰণে বহুত বেয়া হ'ব আৰু এটা মই কথা ক'বলৈ আজি যিটো পুলিচে যিটো ব্যৱস্থা কৰিছে এণ্টায়াৰ লোকেলিটি যিটো চিল কৰিছে অত্যন্ত প্ৰশংসনীয় কাৰ্য যিহেতু মানুহ ওলাবলৈ ইমান সুবিধা নাপাব ঘৰৰ ভিতৰত থাকক নিজৰ পৰিয়ালৰ লগত থাকক নিয়ম মানি চলক এইটোৱেই দৰকাৰী এতিয়া বজাৰত দেখিবলৈ পাইছোঁ বহুকেইটা ৰাস্তা আছে ফাঁচী বজাৰত সোমাবলৈ কেইটামান ৰাস্তা আছে আপুনিতো ইয়াত থাকে আপুনি গম পায় কিন্তু আমি মই বাহিৰৰ পৰা চাইছোঁ প্ৰত্যেকটোতে কিন্তু চিল কৰি দিয়া হৈছে অকল ফাঁচী বজাৰ নহয় পাণ বজাৰ অঞ্চলৰ যিমান আমাৰ লোকেলিটি আছে চেণ্ট্ৰেল জ'ন আছে পুলিচে ভাল সেইটো ব্যৱস্থা কৰিছে আৰু পাব্লিকো সেইটো মানি চলে ডাঙৰ প্ৰশ্ন পুলিচে যিটো ব্যৱস্থা কৰিছে নহ'লে পাব্লিক যদি মানি নচলে তেতিয়াহ'লে গোটেইখিনি যিমান ব্যৱস্থা আছে চব মানে পাত হৈ যাব যিবোৰ ৰেল লাই কাষত বসবাস কৰে সেইটোৰ কাৰণে ৰেলৱে পুলিচ যিটো আছে তেওঁলোকে তেওঁলোকৰ যিটো জুডিচিয়েল এৰিয়াত পৰে তেওঁলোকে যদি এইবিলাক বস্তুটো নাচাই তেওঁলোকক যেনেকুৱা এইটো নকৰে তেতিয়া হলে যিবিলাক চিভিল পুলিচ যেনেকুৱা থানা ৱাইজ আছে তেওঁলোকৰ কাৰণে দিগদাৰী হৈ যাব তেওঁৰ কাৰণে গোটেই চবৰ এটা দায়িত্ব আছে সবর এটা একটা ক্ষেত্র আছে দায়িত্ব আছে তো যদি রেলওয়ে পুলিশ এটু আগবাড়ি না পি এফ হল জি আর পি এফ তোলকে যদি আগবাড়ি না হয় সে ব্যবস্থা নলয় তো এলাকর যানখিনি কষ্ট আছে আলটিমেটলি সব অর্থলেস হয়ে যাব অর্থনীতি হয় এটা গুৰুত্বপূৰ্ণ কথা কৈছে কাৰণ আমি ফাঁচী বজাৰত যেতিয়া আহোঁ বা ফাঁচী বজাৰৰ যি সীমা ৰে'ল পাৰ হৈ গৈছে সেই ৰে'ল লাইনসমূহেৰে কিন্তু বহু লোকে সমাগম কৰে আৰু তাত তাত বহু লোক থাকে বসবাস কৰে যিসমূহ যি তাৰ কাষৰ কাষে কাষে ঘৰ বনাই থাকে তেনে লোকসকলে কিন্তু সমগ্ৰ গুৱাহাটী মহানগৰীত তেওঁলোকে ঘূৰি ফুৰে কিন্তু তেনে লোকসকলৰ বাবে এতিয়া কিছু পৰিমাণে ভয় লগাৰ কথা কাৰণ সেই লোকসকলে মানিব লাগিব যে তেওঁলোকে যিহেতু এই লকডাউন দিয়া হৈছে তেনে লোকসকলৰ পৰাও গণ সংক্ৰমণ গতিকে তেনে লোকসকলেও মানিব লাগিব আৰু তাৰ লগতে এই ক্ষেত্ৰত জি আৰ পি আৰক্ষীৰো এক ভূমিকা থাকিব গতিকে এই কথা সকলোৱে বুজি পাব লাগিব আৰু গুৱাহাটী মহানগৰীত যিটো হাৰত বৃদ্ধি পাইছিল গণ সংক্ৰমণ আৰু তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে গাখীৰ আৰু অথবা অত্যাৱশ্যকীয় সামগ্ৰীৰ বাবে যিসকল লোক নিয়োজিত হৈছে তেনে লোকসকলক অহা যোৱা কৰিব দিব বা খাদ্য সামগ্ৰীৰ বাবে লোকক বজাৰ কৰিবলৈ আহিব দিব এইখিনি কথা কিন্তু প্ৰশাসনৰ তৰফৰ পৰা কৈয়ে আছে যে তেওঁলোকক সেইখিনি সুবিধা দিয়া হ'ব গতিকে চিন্তা কৰিব কোনো লোকে নালাগে আৰু কোনো লোকে চিন্তাৰ কাৰণ নাই গতিকে তেনে লোকসকলেও আমি তেনে লোকসকলক দেখুৱাইছোঁ ইতিমধ্যে বহু লোকে নিজৰ বেলকনিৰ পৰাই তেওঁলোকে ঘৰতে আছে ঘৰত থাকিয়ে বা যি তেওঁলোকৰ চাটাৰ আছে চাটাৰ বন্ধ কৰিয়ে তেওঁলোকে বাহিৰলৈ চাই আছে কিন্তু কোনো লোক ওলাই অহা নাই এয়া এক ভাল কথা কাৰণ ফাঁচী বজাৰত আমি যেতিয়াই আহোঁ তেতিয়াই ভিৰ দেখিবলৈ পাওঁ অত্যন্ত ভিৰ হয় যেতিয়া লকডাউন আছিল প্ৰথম লকডাউন দ্বিতীয় লকডাউন তেতিয়াও কিন্তু বহু লোক আছিলে যিসকলে বাহিৰলৈ ওলাই আহিছিলে এজন দুজন ওলাই আহিছিলে কিন্তু এয়া যি লকডাউন দিয়া হৈছে এই লকডাউনত কিন্তু কোনো লোকক বাহিৰলৈ অহা দেখিবলৈ পোৱা নাই আৰু এয়া এক ভাল কথা কাৰণ গণ সংক্ৰমণ যিহেতু বৃদ্ধি পাইছে পূৰ্বৰ তুলনাত প্ৰত্যেক দিনে বৃদ্ধি পাই আছে আমি আগতেও কৈছোঁ যে গণ সংক্ৰমণ ৰোধৰ বাবে কণ্টেইনমেণ্ট জোনৰ ব্যৱস্থা কৰা হৈছিল কিন্তু কণ্টেইনমেণ্ট জনৰ যি ব্যৱস্থা কৰা হৈছিল সেয়েৰে নহ'ল তাৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা এই নতুন নিৰ্দেশনা দিয়া হৈছিলে পৰ পৰহি দিনাখন যি স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল যে হ'ব আৰু লকডাউনৰ যিসমূহ নিয়ম নীতি বা কোনখিনি ঠাইত দিয়া হ'ব কোনটো ৱাৰ্ড লকডাউন দিয়া হ'ব সেয়া কিন্তু জিলা উপায়ুক্তই জনাব আৰু সেইমৰ্মে কালি জিলা উপায়ুক্তই সদৰি কৰিছে ন বজাৰ পৰা লকডাউন ঘোষণা কৰিলে নিশা ন বজাৰ পৰা বলবৎ হ'ল আৰু তাৰ লগতে বৰ্তমান আজি প্ৰথমটো ৰাতিপুৱা আৰু প্ৰথমটো ৰাতিপুৱাৰ এই দৃশ্য আমি দেখুৱাইছো প্ৰত্যেকগৰাকীয়ে এই লকডাউন মানি লৈছে আৰু বুজি পাইছে যে কৰোণাৰ আক্ৰান্ত হ'লে কিমান অসুবিধা হ'ব বা প্ৰত্যেকৰে অসুবিধা হ'ব কাৰণ ঘৰ ঘৰৰ এজনৰ হেৰি আন দুজনলৈও বিয়পিব গতিকে সকলোৱে বুজি পাইছে আৰু ফাঁচী বজাৰৰ যিটো আমি পৰিৱেশ দেখিছো এই ফাঁচী বজাৰৰ পৰিৱেশৰ পৰা এটা কথা ক'ব পাৰি যে ফাঁচী বজাৰত মানি লৈছে ফাঁচী বজাৰ বাসী ৰাইজেও বুজি পাইছে যে গণ সংক্ৰমণ ৰোধৰ বাবে তেওঁলোকে নিজে ঘৰত থাকিব লাগিব কেইদিনমান দোকান বন্ধ কৰি ৰাখিলেও কোনো আপত্তি নাই গতিকে তেনেধৰণে এই যি নীতি নিয়ম নিৰ্দেশনা দি তেওঁলোকে পালন কৰিছে আৰু তাৰ লগতে ফাঁচী বজাৰত যিসমূহ যি নিত্যনিয়মিত কাম অথবা জাবৰ জোঁথৰ পেলোৱাৰ বাকী সকলো তেওঁলোকে কাম কৰি থাকিব মিউনিচিপালিটি জি এম চিৰ যিসকল লোক তেওঁলোকেও কাম কৰি থাকিব তাৰ বাহিৰে কিন্তু অন্যান্য ব্যৱসায় প্ৰতিষ্ঠান এই সময়ত ফাঁচী বজাৰত বন্ধ আছে আৰু চৈধ্য দিনলৈকে সম্পূৰ্ণ বন্ধ থাকিব ফাঁচী বজাৰ হয় স্মিতাৰাণী ডেকা মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু ফাঁচী বজাৰৰ পৰা সবিশেষ দৃশ্যাংশ দেখুৱালে সামগ্ৰিক পৰিৱেশ দেখুৱালে আমাৰ সাংবাদিক স্মিতাৰণী ডেকা আমি আমিতো দৰ্শকসকলক পুনৰবাৰ কৈছোঁ মহানগৰীৰ এঘাৰটা ৱাৰ্ডত মঙ্গলবাৰে নিশা দহ বজাৰ পৰা চৈধ্য দিনৰ বাবে দিয়া হৈছে লকডাউন যদিও দেশত লকডাউন বলবৎ কৰা হৈ আছে কিন্তু অসমত কিছু পৰিমাণে শিথিল কৰা হৈছিল আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত গণ সংক্ৰমণ হোৱা পৰিলক্ষিত হৈছে যাৰ ফলত এতিয়া কঠোৰ হৈ পৰিছে মহানগৰ প্ৰশাসন আৰু মহানগৰীত দিয়া হৈছে এঘাৰটা ৱাৰ্ডত কঠোৰ লকডাউন বলবৎ কৰা হৈছে আমি বিভিন্ন প্ৰান্তৰ দৃশ্যাংশসমূহ আমি আপোনালোকক দেখুৱাই যাম আৰু এই দৃশ্যাংশ আমি ফাঁচী বজাৰৰ পৰা আপোনালোকক পোনপটীয়াকৈ দেখুৱালোঁ যি ফাঁচী বজাৰ সদাব্যস্ত ফাঁচী বজাৰ আৰু ফাঁচী বজাৰত গণ সংক্ৰমণৰ দৰে ঘটনা সংঘটিত হৈছিল ইয়াৰ পিছতে এতিয়া লকডাউন বলবৎ কৰা হৈছে সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছে ফাঁচী বজাৰ আৰু ৰাজ্যত যাতে আৰু গণ সংক্ৰমণ নহওক তাৰ বাবে এই লকডাউন কঠোৰভাৱে বলবৎ কৰা হৈছে আৰু সকলোৱে এই লকডাউনৰ নীতি নিয়মসমূহ মানি চলক কৰোণা প্ৰতিৰোধত সহায় আগবঢ়াওক সকলোৱে